নাছিল আজি নতুনকৈ ফেৰি খোৱা আৰম্ভ কৰিছোঁ পানী শুকুৱাৰ বাবে আৰু দুখন পঠালোঁ এতিয়া ৰৌপেক গৈছে 8টা বজাত আৰু চিংগুল গৈছে 7:30 বজাত আৰু বাকী যি যি যিখিনি আছে সেইখিনি কমানো এতিয়া আমাৰ সেই সমাগৰ বাবে আগৰ টাইমতে গৈ থাকিব নহ'ব গৈ থাকিব কোনো কাৰণে যিখিনি মানুহ আছিলে সেইখিনি মানুহ বগীবিলৈ আমি বাছেৰে পঠাই দিলোঁ আৰু বাকীখিনি আৰু তেনেকৈ গৈছিলে আৰু উপায়টো নাই আমাৰ কি উপায় কৰিম আমিতো পানী বাঢ়িৰ কাৰণে হৈছে প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে হৈছে আৰু Terima kasih.